ইকুৱেল ইণ্ট বুলি লিখিবা আকৌ ব্ৰেকেট অপেন কৰিবা তাৰপিছত ইয়াতে ইনপুট বুলি লিখিবা আকৌ ব্ৰেকেট অপেন কৰিবা তাৰপৰা ঊৰ্ধ্বকমা ভিতৰত লিখিবা এণ্টাৰ এ নং এইটো লিখি ল'ব লাগিব তেতিয়া তুমি কি কৰিব পাৰিবা নাম্বাৰ টাইপিং কৰিব পাৰিবা মানে হ'লে তাৰপিছত এটা দুটা নাম্বাৰ দিব নহয় তেতিয়াহ'লে আকৌ ছেকেণ্ডটো তুমি বি বুলি লিখি ল'বা তেতিয়া ছেকেণ্ডটো বি বুলি লিখি ল'বা তাৰপৰা বি লিখাৰ পাছত আকৌ তাতো তেনেকৈ ইনপুট এণ্টাৰ এ নং সেইটো বস্তুটো লিখা থাকিব লাগিব এইখিনিটো প্ৰথমতে কৰি চাই এইখিনি একেই হ'ব তাৰপাছত এতিয়া তোমাক কণ্ডিশ্যন দিছে কি ইয়াৰ মানে দুটা নাম্বাৰৰ ভিতৰত কোনোবা এটা নাম্বাৰ মানে ডাঙৰ দিয়া হ'ব সেইটো ডাঙৰটো কোনটো বাছি উলিয়াব লাগিব এতিয়া আমিতো এ জেগাটো ডাঙৰ আহিব পাৰে বি জেগাটো ডাঙৰ আহিব পাৰে সেইটো ক'ব নোৱাৰি তেতিয়াহ'লে তুমি ইয়াতে প্ৰথম ইফ বুলি লিখিবা এতিয়া ইফ মানে যদি হ'লে যদি এ গ্ৰেটাৰ দেন বি হয় মানে এত যদি বিতকৈ ডাঙৰ নম্বৰ আহে এত মানে তুমি ডাঙৰ নম্বৰ দিছা কিন্তু কাতকৈ ডাঙৰ হ'ব লাগিব বিটোতকৈ হ'ব লাগিব মানে হ'লে তেতিয়াহ'লে ইয়াতে আমি তাৰ ৰিজাল্টটো আমি কি বুলি পাব লাগিব এ ইজ গ্ৰেটাৰ দেন বি বুলি পাব লাগিব মানে এত থকা নম্বৰটো বিতকৈ ডাঙৰ বুলি আমি ৰিজাল্টটো পাব লাগিব হ'লে আৰু ইয়াতে তোমাৰ কেতিয়াবা মানে তোমাৰ কি হ'ব পাৰে বিটো ডাঙৰ নম্বৰ আহি যাব পাৰে তেতিয়াহ'লে ছেকেণ্ডত তুমি ইলছ বুলি লিখিব লাগিব ইলছ মানে হৈছে নাইবা যদিহে বা নাইবা এটা ইলছত তুমি লিখিব লাগিব তেতিয়া বি কথাটো লিখিব লাগিব এইটো প্ৰিণ্ট বুলি লিখিবা তাৰপিছত লিখিবা বি ইজ গ্ৰেটাৰ দেন এ হয়তো বিত কি আহিব পাৰে এতকৈ ডাঙৰ নম্বৰ আহিব পাৰে মানে সেইটো কথা লিখি দিলেই হৈ গ'ল হ'লে যদি তোমাৰ এত ডাঙৰ নম্বৰ থাকে এত ডাঙৰ নম্বৰ থাকিলে মানে তেতিয়া এইটো লাইন ওলাব এ ইজ গ্ৰেটাৰ দেন বি মানে এত থকা নম্বৰটো ডাঙৰ বুলি ওলাব আৰু যদি তোমাৰ বিত ডাঙৰ নম্বৰ থাকে তেতিয়াহ'লে তোমাৰ এই ছেকেণ্ডৰ লাইনটো ওলাব বি ইজ গ্ৰেটাৰ দেন এ বুলি ওলাব মানে হ'লে তাৰপৰা এতিয়া এই ফৰ্মেটটো তুমি লিখিলা লিখি পিনি এইটো ছেভ এবাৰ কৰি দিবা ছেভ কৰি দিয়াৰ পাছত ইয়াতে এইটো কামটো তোমাৰ ৰান হৈ যাব লাগিব ৰানৰ কাৰণে গম পাইছা F5টো কৰি দিব লাগে F5টো কৰি দিয়াৰ লগে লগে তেতিয়া তোমাক নম্বৰ লিখিবলৈ অপশ্যন দিব তাৰপৰা তুমি নম্বৰটো লিখিবা ধৰা মোৰ ফাৰ্ষ্ট নাম্বাৰটো হ'ল 66 আৰু ছেকেণ্ড নাম্বাৰটো হ'ল ধৰা 34 এতিয়া ইয়াতে যদি মই চাওঁ তেতিয়াহ'লে ৰিজাল্টটো কি বুলি ওলালে এ ইজ গ্ৰেটাৰ দেন বি মানে এত থকা নম্বৰটো ডাঙৰ মানে এই 66 নাম্বাৰটো ডাঙৰ এইটো এ নহয় জানো সেইটো কাৰণে এইটো ডাঙৰ বুলি ওলাইছে মানে হ'লে আৰু ইয়াতে যে আকৌ এবাৰ কি কৰিবা এইটো ফৰ্মেটটো আকৌ এবাৰ ছেভ কৰিবা এইটো নিউ পেজৰ ফৰ্মেটটো আকৌ এবাৰ ছেভ কৰিবা ছেভ কৰি আকৌ এবাৰ F5টো কৰি দিবা তাৰপিছত এতিয়া নাম্বাৰটো উল্টা কৰি দিবা ধৰা এ জেগাটোত সৰু নম্বৰ দিবা আৰু বি জেগাটোত ডাঙৰ নম্বৰ দিবা তাৰপাছত তেতিয়া ৰিজাল্টটো তোমাৰ কি বুলি ওলাব লাগিব বি ইজ গ্ৰেটাৰ দেন এ বুলি তেতিয়া ওলাব লাগিব সেইটো ওলাইছে নাই এবাৰ চাই ল'বা মানে হ'লে যদি তোমাক দুটা নম্বৰ দিয়ে সেই দুটা নম্বৰ কোনটো নম্বৰ ডাঙৰ বাছি উলিওৱা বুলি কয় তেতিয়াহ'লে তুমি এইটো ফৰ্মেটত কৰিব লাগিব এইটো ইফ মানে হৈছে যদি আৰু ইলছ মানে হৈছে নাইবা ইফ ইলছৰ কামখিনি তেনেকৈ কৰিব পাৰিবা হ'লে এইটো ফৰ্মেটটো এটা ফটো লৈ লোৱা যদি দুটা নাম্বাৰ দিয়ে তাৰ কোনটো ডাঙৰ বাছি উলিওৱা বুলি ক'লে এনেকৈ কৰিব পাৰিবা তাৰপাছত নেক্সট কুৱেশ্যনটো 2 নম্বৰ কুৱেশ্যনটোত দিছে এণ্টাৰ এ নাম্বাৰ এণ্ড চেক অড অৰ ইভেন মানে তোমাক এটা নাম্বাৰ দিয়া হ'ব সেই নাম্বাৰটো অড নম্বৰ নে ইভেন নম্বৰ চাই দেখাব লাগে মানে অড মানে হৈছে অযুগ্ম আৰু ইভেন মানে হৈছে যুগ্ম এইটো যুগ্ম নে অযুগ্ম চাই দিব লাগে তেতিয়াহ'লে তুমি ইয়াতে এটা নাম্বাৰ দিব নহয় অকল এ বুলি লাইনটো লিখিলে হ'ব দেই তাৰপাছত ইয়াতে তুমি লিখিবা ইফ বুলি লিখিবা এতিয়া তোমাৰ এইখিনি ইফ আৰু ইলছৰ কামখিনি আহিব এতিয়া ইফ লিখিবা এতিয়া তোমাৰ নাম্বাৰটো ক'ত বহাবা এ জেগাটোত বহাবা তেতিয়াহ'লে তুমি ইয়াতে লিখিবা যে এত মই যিটো নম্বৰ দিম সেই নাম্বাৰটো যদি ইয়াতে পাৰ্চেণ্টেজ চিম্বলটো দিবা পাৰ্চেণ্টেজ চিম্বলটো ইয়াতে হৰণ কৰা বুজাব এইটো এত থকা নম্বৰটো যদি 2য়ে হৰণ যায় আৰু হৰণ যোৱাৰ পাছত ৰিজাল্টটো যদি তোমাৰ 0 হয় 0 হ'লে আমি সেইখিনি ইভেন নম্বৰ বুলি ধৰিম মানে সেইটো যুগ্ম সংখ্যা বুলি তেতিয়া ধৰা হ'ব মানে এইটো ইভেন বুলি লিখিবা খালি তোমাৰ অড হয় নে ইভেন হয় সেইটো প্ৰিণ্ট বুলি লিখা লাইনটোতহে থাকিব লাগিব দেই তাৰপাছত এতিয়া আকৌ তোমাৰ কেতিয়াবাতো নম্বৰটো অড নম্বৰো আহি যাব পাৰে তেতিয়াহ'লে ছেকেণ্ডত আকৌ ইলছ বুলি লিখিবা ইলছ বুলি লিখাৰ পাছত ইয়াতে তুমি তেতিয়া লিখিবা অড বুলি লিখিবা এতিয়া ইয়াতে কথাটো কি বুজালে যিটো তোমাক নম্বৰ দিয়া হ'ব নম্বৰটো যদি 2য়ে হৰণ যায় তেতিয়াহ'লে সেইটো হৰণ যোৱাটো ইভেন নম্বৰ মানে যুগ্ম সংখ্যা হয় আৰু যিটো সংখ্যা তোমাৰ হৰণ নাযাব সেইটো নোযোৱাটো তেতিয়া কি বুলি ওলাব অড বুলি ওলাব অড মানে সেইটো নম্বৰ তেতিয়া অযুগ্ম বুলি আমি ধৰি ল'ম মানে হ'লে তাৰপৰা এইটো ফৰ্মেটটো ছেভ কৰিবা ছেভ কৰি পিনি F5টো কৰিবা F5টো কৰি নম্বৰ এটা দিবা ধৰা নম্বৰটো হ'ল 67 এতিয়া 67 নম্বৰটো যদি চাওঁ তেতিয়াহ'লে ৰিজাল্টটো কি বুলি ওলালে অড মানে যিহেতু 67টো 2য়ে হৰণ নাযায় সেইকাৰণে নোযোৱা কাৰণে সেইটো অড নম্বৰ মানে হ'লে তাৰপিছত আকৌ এবাৰ ফৰ্মেটটো যে আকৌ ছেভ কৰিবা ছেভ কৰি এবাৰ আকৌ হৰণ যাব পৰা নম্বৰ এটা দিবা ধৰা 24 বুলি দিলোঁ
যদি এতিয়া মই 24টো চাওঁ তেতিয়াহ'লে সেইটো নম্বৰটো কি বুলি দেখালে ইভেন নম্বৰ বুলি দেখালে মানে যেহেতু 24টো 2য়ে হৰণ যায় এইটো যোৱা হ'লে মানে তেতিয়া ইভেন নম্বৰ মানে যুগ্ম সংখ্যা বুলি আমি তেতিয়া গম পাম মানে এইটো নাম্বাৰটো তেনেকৈ লিখি পিনি কৰি চালেই হৈ গ'ল আৰু এনেকুৱা নহয় যে তোমাক এনেকৈ অকল সৰু নম্বৰৰ তোমাক কৰিব দিব কেতিয়াবা দীঘলীয়া নম্বৰো হ'ব পাৰে তোমাক 6টা সংখ্যাৰ এটা নম্বৰ দিছে এই নম্বৰটো মানে তুমি অড হয় নে ইভেন হয় চেক কৰিব লাগে তেনেকৈ তুমি কৰোঁ বুলি ক'লে কৰিব পাৰিবা মানে সেইটো কথা হ'লে এইটো ফৰ্মেটটো এটা ফটো মাৰি লোৱা যেতিয়া তোমাক নম্বৰ এটা দিব সেইটো অড হয় নে ইভেন হয় চেক কৰা বুলি কয় তেতিয়াহ'লে এনেকৈ কৰিব পাৰিবা মানে তাৰপাছত নেক্সট 3 নম্বৰ কুৱেশ্যনটো দিয়া আছে এণ্টাৰ এ ইয়েৰ মানে তোমাক এটা বছৰ দিয়া হ'ব মানে চন দিয়া হ'ব সেই চনটো মানে লিপ ইয়েৰ হয় নে নহয় সেইটো উলিয়াব লাগে এতিয়া লিপ ইয়েৰ মানে গম পাইছে যে ফেব্ৰুৱাৰী মাহটো 4 বছৰৰ মূৰে মূৰে 28 দিনীয়া হৈ যায় সেইটো লিপ ইয়েৰ বুলি তেতিয়া বছৰটো ধৰে তেতিয়াহ'লে 29 হৈ যায় তাৰপাছত তেতিয়াহ'লে ইয়াতে তুমি এণ্টাৰ এ কি কৰি ল'বা ইয়েৰ কৰি ল'বা এইটো তোমাৰ তেতিয়া নং কৰি নাৰাখিবা মানে যিহেতু তোমাক এটা বছৰ দিয়া হ'ব বা চন দিয়া হ'ব সেইটো কাৰণে তুমি ইয়েৰ বুলি লিখিব লাগিব হ'লে আৰু ইয়াতে তোমাৰ যেতিয়া মানে যিটো চন তোমাৰ 4য়ে ডিভাইড যায় সেই ডিভাইড যোৱা বছৰটোকে তোমাৰ লিপ ইয়েৰ বুলি ধৰে মানে হ'লে তেতিয়া এইটো কনচেপ্টটো একেই থাকিব দেই ইফ লাইনটো যে তাত জাষ্ট অকল তুমি কি কৰিবা তুমি এড যিটো মানে চন দিবা সেই চনটো যদি 4য়ে হৰণ যায় যোৱা হ'লে মানে সেইটো আমি লিপ ইয়েৰ বুলি ধৰিম প্ৰথমতে যদি যায় তেতিয়াহ'লে কি হ'ব সেইটো লিখি ল'বা যদি যায় তেতিয়াহ'লে কি হ'ব লিপ ইয়েৰ হ'ব তাৰপাছত ছেকেণ্ডত লিখিবা যদি নাযায় নগ'লে আকৌ কি বুলি আমি ৰিজাল্টটো পাব লাগিব নট বুলি পাব লাগিব গম পালানে সেইটো তেনেকৈ চাই পিনি লিখি দিবা যদি বছৰটো 4য়ে হৰণ যায় তেতিয়াহ'লে সেইটো লিপ ইয়েৰ আৰু যদি নাযায় নগ'লে কিন্তু নট বুলি ৰিজাল্টটো ওলাব লাগে মানে হ'লে তাৰপিছত এইটো ফৰ্মেটটো ছেভ কৰিবা ছেভ কৰি F5টো কৰিবা তাৰপৰা তুমি চনটো লিখিবা ধৰা 2026টো এতিয়া যদি আমি চাওঁ 2026টো নট মানে সেইটো 2026 চনটো মানে তোমাৰ লিপ ইয়েৰ নহয় মানে তাৰপিছত আকৌ ফৰ্মেটটো যে আকৌ এবাৰ ছেভ কৰিবা ছেভ কৰি পিনি আকৌ বেলেগ এটা বছৰ দিবা ধৰা 2028 বুলি লিখিলোঁ এতিয়া 2028টো যদি চেক কৰোঁ তেতিয়াহ'লে সেইটো লিপ ইয়েৰ হয় মানে 2028 চনটো লিপ ইয়েৰ হ'ব মানে হ'লে এইটো তোমালোকে মোবাইলত চাওঁ বুলি ক'লেও চাব পাৰিবা গুগলত চাৰ্চ কৰি চাবা 2026 চনটো লিপ ইয়েৰ আছিলে নেকি বুলি লিপ ইয়েৰ হয়নে নহয় চালে মানে তেতিয়া তাত হ'লেও কনফাৰ্ম হৈ ল'ব পাৰিবা খালি এতিয়া তোমাক যেতিয়া পাইথনত তোমাৰ এইটো লিপ ইয়েৰ হয়নে নহয় চাই দিয়া বুলি ক'ব তেতিয়া তুমি এইটো ফৰ্মেটৰ মতে কৰিব লাগিব মানে হ'লে যিটো বছৰ 4য়ে হৰণ যাব সেইটো লিপ ইয়েৰ আৰু নোযোৱাটো তেতিয়া নট বুলি ওলাব লাগিব তাৰপাছত নেক্সট